নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, এই পোৱালিকেইটা চাওক, আজিহে ৰাতিপুৱা 5টামান বজাত জন্ম দিছিল। এতিয়া 12 ঘণ্টা হৈ গৈছে। বৰ্তমানলৈকে গোটেইকেইটা সুস্থ হৈ আছে আৰু এই পোৱালিকেইটা এবাৰ ছেকেণ্ড বেটছৰ পোৱালি হয়, মানে মাকজনীয়ে এবাৰ ছেকেণ্ড টাইম পোৱালি জন্ম দিলে সিহঁতক। আৰু ছেকেণ্ড টাইম হিচাপে 11টাই পোৱালি জন্ম দিছিল, কিন্তু এটা মৰা ওলাল। বৰ্তমান ইয়াতে 10টা পোৱালি আছে। যে নহওক, 10টা হ'লেও যথেষ্ট। আৰু পোৱালিৰ চাইজটো চাওক, ধুনীয়া। গোটেইকেইটা প্ৰায় একে চাইজৰে। চ' বন্ধুসকল, আগৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাম গাহৰি পোৱালি জন্ম দিলে কেনেকৈ কি কৰিব লাগে। তো ভিডিঅ'টো চাই থাকক। আৰু ইয়াৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ যে আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়া ছাবস্ক্ৰাইব কৰি ল'ব। কাৰণ মোৰ এইটো চেনেলত ফাৰ্মিং ৰিলেটেড ভিডিঅ' চাই থাকিব হ'ব। তেন্তে বলক ভিডিঅ'টো আগবঢ়াওঁ। তো বন্ধুসকল, এইটো চাওক, পোৱালি জন্ম দিয়াৰ 12-13 ঘণ্টাৰ আগত দৃশ্য। মাইকীজনীৰ চাওক আচাৰ ব্যৱহাৰটো কেনেকুৱা আছিল। আৰু ইয়াৰ নিপুলছবিলাকতো চাওক, গাখীৰ আহি গৈছিল। আৰু ভৰিৰে ফ্ল'ৰটো চাওক কেনেকৈ খুজাই আছিল। এনেকুৱা যদি আচৰণ দেখা পায়, তেতিয়া আপুনি গম পাই যাব যে আপোনাৰ গাহৰিজনীয়ে পোৱালি জগিব বুলি। আৰু এই গাহৰিজনীয়ে 113 দিনত পোৱালি জন্ম দিছিল। এনাই 114 দিন লাগে নৰ্মেলি। নৰ্মেলি 114 দিনত পোৱালি জন্ম হয়। কেতিয়াবা 1 দিন বা 2 দিন কম বেছিও লাগি যায়। সেইকাৰণে আমি ক্ৰছ কৰোৱা তাৰিখটো ভালকৈ লিখি থ'ব লাগে, যাতে মনত থাকি যায়। ফাইনেলি ৰাতি 1টা বজাৰ পৰা ৰখি ৰাতিপুৱা 5টামান বজাতহে পোৱালি জগিলে এইজনীয়ে। চাওক, পোৱালিকেইটাও জন্ম হোৱাৰ অলপ সময় পাছতে চলা ফুৰা কৰিব পৰা হৈ যায়। এতিয়া চাওক, পোৱালি জন্ম হোৱাতে প্ৰথমতে আমি কি কৰিব লাগে। পোৱালি পৰিষ্কাৰ কাপোৰেৰে নাক আৰু মুখবিলাক ভালকৈ চাফা কৰি দিব লাগে, যাতে পোৱালিটোৱে ভালকৈ উশাহ ল'ব পাৰে। আৰু মাকজনীয়ে পোৱালি জন্ম দি থাকোঁতে পোৱালিটোক লগে লগে গাখীৰ খুৱাই দিব নালাগে। কাৰণ গাখীৰ খুৱালে মাকজনীয়ে অলপ কষ্ট পায়, তেতিয়া বাকীকেইটা পোৱালি জন্ম হোৱাতে বেছি টাইমো লাগি যাব পাৰে। সেই গতিকে অলপ সময়ৰ কাৰণে আমি পোৱালিকেইটাক যিকোনো বাচন বা বাস্কেটত ৰাখি থৈ দিব লাগে। আৰু এতিয়া চাওক, এই গাহৰিজনীয়ে এই 11টা পোৱালি জন্ম দিয়াতে প্ৰায় 50 মিনিটৰ বেছিয়ে সময় লাগি গৈছে।
আৰু কেতিয়াবা বেছিকৈ পোৱালি জন্ম দিলে আৰু বেছি টাইম লয়। আৰু আপোনাৰ গাহৰিজনীয়ে যদি পোৱালি জন্ম দিয়াতে যদি বেছিকৈ টাইম লৈ থাকে, তেতিয়া আপুনি কি কৰিব, অক্সিটচিন বুলি ইনজেকশ্যন আছে, সেইটো ইনজেকশ্যন দিব লাগে। তেতিয়া কি হয়, পোৱালি জন্ম দিয়াত মাকজনী অলপ সহায় কৰে। চ' বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই কিছু কথা হ'লেও জানিব পাৰিলে। এই ভিডিঅ'ত মই মোৰ এক্সপিৰিয়েঞ্চ কৰি পোৱা কথাখিনি ক'লোঁ। আৰু কিবা যদি জানিবলগীয়া থাকিলে কমেণ্ট বক্সত জনাব। আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব, যাতে পৰৱৰ্তী ভিডিঅ'সমূহ চাব পায়। তো আজিৰ কাৰণে এইখিনি আছিল। ধন্যবাদ।